তো হাজো মন্দিৰ দৰ্শন কৰা যদি ভিডিঅ'টো চোৱা নাই আপোনালোকে চাব। আৰু আজি নেক্সট টিপছ হৈছে আমাৰ ভেকেশ্যন টিপছ শ্বিলং। হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি আছোঁ শ্বিলঙত আৰু আপোনালোকক শ্বিলঙৰ ভিউটো দেখাই দিছোঁ। আৰু মই শ্বিলঙত আগতে আহিছোঁৱে, চেৰাপুঞ্জী আৰু বৰাপানীত আহিছোঁ, কিন্তু এতিয়া আকৌ ঘৰৰ মানুহ আহিছে যিহেতু সকলোৰে লগত আকৌ এবাৰ আহিলোঁ। জুলাই মাহ যিহেতু ঘূৰা ফুৰাৰ দিন, তো সেইকাৰণে আহিলোঁ। এতিয়া আমি আছোঁ বৰাপানীত, তো আপোনালোকক বৰাপানী লেকটো দেখাই দিছোঁ। এইটোৱে হৈছে বৰাপানী লেক, এইটোৱে হৈছে বৰাপানী লেক। কি ধুনীয়া ধোঁৱা টাইপ আহি আছে ওপৰৰ পৰা, তো মজা ভিউ। এইখিনি জেগাত মই আগতেও আহিছোঁৱে, কিন্তু মজা ভিউ আহিছে একদম। অ' মাই গড, হয় দে মই সেইফালৰ পৰা আহিছোঁ। তো আমি এতিয়া নেক্সট লোকেশ্যন পালোঁহি। এই তলত এইখিনি চিধা চিধি জেগাখিনি দেখিছে, তাতে পিকনিক খোৱা লোকেশ্যন হয় সেইটো। আগতে আমি তাতে পিকনিক খাবলৈ আহিছিলোঁৱে। আৰু ইয়াতে ৰিভাৰ ৰাফটিং কৰিব পাৰি, 200 লয় ৰিভাৰ ৰাফটিং কৰিলে। বহুত দূৰ আছে ৰুম আছে বাহিৰতে গৈছে হ'ল নাই ভালকে প্ৰথম না ইমান ওপৰছো নাই শ্বিলং মেঘালয়তে শুই আছোঁ এতিয়া আমি। ঐ জোৰছে আহিছেচোন। চাবি মাই গড, এনেকুৱা ধোঁৱা কুঁৱলী বতাহ, ইমান ঠাণ্ডা জেগা। অ' মাই গড। তো আমি এতিয়া বৰাপানীৰ পৰা আমি পালোহি চেৰাপুঞ্জী। আৰু চেৰাপুঞ্জীত অৱস্থা বহুত বেছি বেয়া অৱস্থা হৈ আছে, ধোঁৱা কুঁৱলী ডাঙৰ, মানে একদম একো দেখাই নাপায়। মই বেক কেমেৰাকৈ আপোনালোকক দেখাই দি আছোঁ বাৰু। তো ইমান ঠাণ্ডা লাগিছে, আমাৰ তিতি গৈছে গা চা। সেয়াই
তো আজি আমি চেৰাপুঞ্জীতে ৰাতি থাকিম ৰাতি থাকি চেৰাপুঞ্জী যি চাবলগীয়া আছে ইকো পাৰ্ক হওক বা বেলেগ যি চাবলগীয়া আছে গোটেইখিনি ঠাই চাই মেলি আমি কাইলৈ ৰাতিপুৱাই যাম ডাউকি তো কিন্তু চেৰাপুঞ্জীত একদম অৱস্থাটো বেয়া মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দিছোঁ আমি বৰাপানীৰ পৰা একদম আহি চেৰাপুঞ্জী পালোহি কিন্তু সন্ধিয়া হ'ল চেৰাপুঞ্জী পাওঁতে গতিকে একো চোৱা নহ'ল ৰাতি হৈ গ'ল তো এতিয়া আমি হোটেলত থাকিম থাকি ৰাতিপুৱাই যাম আমি মানে কি যোনখিনি চেৰাপুঞ্জী যি চাবলগীয়া প্লেচ হয় ৰাতিপুৱা শুই উঠি প্লেচখিনি চাই মেলি তাৰপিছত ৰাতিপুৱাতে ওলাম ডাউকিলৈ তো মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দি আছোঁ চেৰাপুঞ্জীৰ অৱস্থা কেনেকুৱা হৈ আছে বৰ্তমান ইমান ঠাণ্ডা আমি আনা নাই চুৱেটাৰ মানে কি ফুৰিব আহিছোঁ যিহেতু ইমান ঠাণ্ডা হ'ব বুলি ভবা নাই তো একদম মানে টাৱাং অৰুণাচলৰ নিচিনা ঠাণ্ডা হৈ আছে পুৰা ডাৱৰ বতাহ ঠাণ্ডা অ' মাই গড যেনে তেনে দৌৰি আহিছোঁ বতাহত তো মই বেক কেমেৰা কৰি আপোনালোকক দেখাই দি আছোঁ তো আমি ৰাতিপুৱা ঘৰৰ পৰা ওলাইছিলোঁ 9টা মানত কিন্তু 9টা মানত ওলালে চেৰাপুঞ্জী পাই যায় সন্ধিয়াটো নহয় কিন্তু আমাৰ হ'ল কি আমি বেলেগ এটা লোকেশ্যন চাবগৈ শ্বিলং টাউনৰ ভিতৰত সোমাই গ'লোঁ ভিতৰত সোমাই যোৱাৰ কাৰণে মানে আমি যিহেতু লোকেশ্যনটো চিনি নাপাওঁ মানে ৰাস্তা বিচাৰোঁতে আমাৰ তেনেকৈ শ্বিলং টাউনৰ ভিতৰতে গোটেই দিনটো গুচি গ'ল আমাৰ একো চোৱাই নহ'ল গতিকে চেৰাপুঞ্জী পাওঁতে সন্ধিয়া হৈ গ'ল গতিকে এতিয়াতো চোৱা টাইম নাই সকলোবোৰ বন্ধ হৈ গ'ল সেইকাৰণে এতিয়া আজি এইখন হোটেলতে ৰাতি থাকিম তো বেক কেমেৰা কৰি মই হোটেলৰ ৰুম বা হোটেলখন দেখাই দিছোঁ আপোনালোকক একদম মানে ইকো পাৰ্কৰ ওচৰতে হয় আমি থকা হোটেলখন তো কালি ৰাতিপুৱাহে গোটেইখিনি চোৱা হ'ব ইকো পাৰ্ক হওক বা মানে কি চেৰাপুঞ্জী যিখিনি চাবলগীয়া ঠাই গোটেইখিনি চোৱা হ'ব আৰু আমি এতিয়া ৰাতি হোটেলৰ ওচৰ মানে পাৰ্ক লোকেশ্যনবোৰৰ ওচৰতে থাকিম যিহেতু সোনকালে চাই মেলি ডাউকিলৈকে ওলাই যাম তো মই বেক কেমেৰা কৰি আপোনালোকক ৱেডাৰটো দেখাই দিছোঁ আৰু আমাৰ হোটেলৰ ৰুম দেখাই দিছোঁ কোনখন হোটেলত আছে আমি আপোনালোকে চাব পাৰে কিমান ডাঙৰ আৰু পূৰা মেঘৰ মাজতে আমি ঘূৰি ফুৰিছোঁ যেনে চাওক কিমান ডাঙৰ চব পিনে ক'লা একো চিনি নাপায় একো দেখা নাপায় এয়া চাওক অকল ওচৰ ৰাস্তাটো দেখা পায় বাকী একো দেখা নাপায় আৰু ইমান বেছি বতাহ আপোনালোকে গমেই পাইছে ফুলৰ টাবটোত চালে গম পাব কিমান বতাহ কিমান একদম গছ লৰি আছে বহুত বতাহ একদম ধোঁৱা কুঁৱলী ওচৰখিনিতো দেখা পাইছে একদম দূৰলৈকে দেখা নাপায় সেইপিনে চাওক ৰাস্তাবোৰ দেখাই নাপায় পূৰা একদম ডাঙৰে ভৰ্তি হৈ আছে আৰু ইমান বতাহ ইমান ঠাণ্ডা আৰু এইখন হোটেলতে আমি আছোঁ এইখন দৰ্জা আৰু আপোনালোকক দেখাই দিম ইয়াত লিখা হৈ আছে চাইনবোৰ্ডখনত হোম ষ্টে বুলি লিখা হৈ আছে কণ্টেক্ট নাম্বাৰো দিয়া হৈ আছে কেতিয়াবা যদি আপোনালোকে আহে থাকিব পাৰিব একদম ইকো পাৰ্কৰ ওচৰতে হয় এয়া ফ্ৰেণ্ডছ হোম ষ্টে আৰু কণ্টেক্ট নাম্বাৰো দিয়া হৈ আছে তো আপোনালোকেও যদি কেতিয়াবা চেৰাপুঞ্জী আহে ইকো পাৰ্কৰ ওচৰত থাকিলে বহুত বেছি সুবিধা হয় এয়া তো আমি যোনখন হোটেলত আছোঁ ইকো পাৰ্কৰ ওচৰতে হয় যিহেতু সুবিধা হয় মানে চেৰাপুঞ্জী যোনবোৰ লোকেশ্যন হয় চাবলৈকে লোকেশ্যনবোৰ পূৰা ওচৰতে হয় গতিকে ৱেডাৰটো চাওক আপোনালোকে কেনেকুৱা পটককৈ ৰ'দ আহি যায় পটককৈ মেঘ বতাহ ডাৱৰ বৰষুণো সৰু সৰুকৈ পৰি আছে সেয়াই তো আপোনালোকক হোটেলৰ ৰুমটো দেখাই দিলোঁ আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ভিডিঅ'টো চাই ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কালি ৰাতিপুৱা আকৌ আপোনালোকক লগ পাম নতুন এডোখৰ ঠাইৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে তো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদিহে ভিডিঅ'টো ভাল পায়